নমস্কাৰ ফিউচাৰ ফোকাস আসাম ইউটিউব চেনেলটোৰ অন্য এটা ভিডিঅ' লৈ মই মনোৰঞ্জন হাজৰিকাই আপোনাক সকলোকে স্বাগতম জনালোঁ। যিসকল ষ্টুডেণ্টে ADRE 2.0 কম্পিউটাৰ স্কিল টেষ্টৰ বাবে কোৱালিফাই হৈছে তেখেতলোকক মই শুভেচ্ছা জনাইছোঁ। লগতে এতিয়াৰ পৰা আমি এটা সিৰিজ ষ্টাৰ্ট কৰিছোঁ যিটোত ADRE কম্পিউটাৰ টেষ্টৰ বাবে মোৰ নিজৰ অনুভৱৰ পৰা মই যিমানখিনি দৰকাৰ হয় সেই কথাখিনি আপোনালোকক কৈ যাম। লগতে সম্পূৰ্ণ ক্লাছ আৰু সম্পূৰ্ণ সিলেবাছ আপোনালোকৰ লগত শেষ কৰিম। এতিয়া এই ভিডিঅ'টোত আমি বিশেষকৈ ডিছকাছ কৰিম ADRE 2.0 কম্পিউটাৰ টেষ্টৰ সিলেবাছ আৰু আমি ষ্ট্ৰেটেজি কি ষ্ট্ৰেটেজি ইউজ কৰিলে আমি কম সময়ৰ ভিতৰত সম্পূৰ্ণ ফলাফল ল'ব পাৰোঁ আৰু কি ষ্ট্ৰেটেজি ইউজ কৰিলে আমি স্কোৰটো বেছিকৈ কৰিব পাৰোঁ। বিশেষকৈ সিলেবাছটো আপোনালোকৰ মাজলৈ লৈ আহিছোঁ, যিটো যোৱা বছৰ সিলেবাছ আছিল। আই থিংক এইবাৰো একেটাই ফ'ল' হ'ব। আপোনালোকে স্ক্ৰীনত যিখন সিলেবাছ দেখিবলৈ পাইছে সেইখন ADRE 1ৰ কম্পিউটাৰ স্কিল টেষ্টৰ সিলেবাছ, যিখন আমি ফ'ল' কৰিছিলোঁ। ইয়াত কেটেগৰী 1, 2, 3 তিনিটা ভাগত ভাগ কৰা হৈছে। ইয়াত কেটেগৰী 1ত দিয়া আছে MS Word। MS Wordত ডকুমেণ্ট ক্ৰিয়েশ্যন, বেচিক্স ফৰ্মেটিং, এডিটিং, এলাইনমেণ্ট এণ্ড প্ৰিণ্টিং। ইয়াৰ পিছত সিলেবাছ ফৰ MS Excel, বেচিক্স ফাংচনেলিটিজ অফ এক্সেল, বেচিক ফৰ্মুলা, এলাইনমেণ্ট এণ্ড প্ৰিণ্টিং। ইয়াৰ পিছত 3 নম্বৰটো বস্তু যিটো আপোনালোকে শিকি যাব লাগিব, সিলেবাছ ফৰ MS PowerPoint, ডকুমেণ্ট ক্ৰিয়েশ্যন, বেচিক্স ফৰ্মেটিং, এলাইনমেণ্ট এণ্ড প্ৰিণ্টিং। ইয়াৰ পাছত কেটেগৰী 2 লৈ আহোঁ। কেটেগৰী 2টো বিশেষকৈ কি আছে, বেচেলাৰ ডিগ্ৰী যি সিম্পল বেচেলাৰ ডিগ্ৰী আছিল তেখেতলোকৰ বাবে সিলেবাছটো হৈ গ'ল MS Wordৰ ক্ষেত্ৰত ডকুমেণ্ট ক্ৰিয়েশ্যন, ফৰ্মেটিং ডকুমেণ্ট, টেবল ক্ৰিয়েশ্যন, এলাইনমেণ্ট এণ্ড প্ৰিণ্টিং। আৰু MS Excelৰ ক্ষেত্ৰত এইটো অকণমান ইণ্টাৰমিডিয়েট লেভেল হৈ গ'ল। ইণ্টাৰমিডিয়েট লেভেল ফৰ্মেটিং, ইণ্টাৰমিডিয়েট ফৰ্মুলা, কণ্ডিশ্যনেল এণ্ড মেথছ এণ্ড ভেলিডেশ্যন, এলাইনমেণ্ট এণ্ড প্ৰিণ্টিং। ঠিক আছে, এইকেইটা খুব ইম্পৰ্টেণ্ট হয়, চাই যাব লাগিব। ইয়াৰ পাছত আহিলে MS PowerPointৰ ক্ষেত্ৰত ডকুমেণ্ট ক্ৰিয়েশ্যন, ইণ্টাৰমিডিয়েট ফৰ্মেটিং, এলাইনমেণ্ট এণ্ড প্ৰিণ্টিং। এইটো কি বেচেলাৰ ডিগ্ৰীৰ ক্ষেত্ৰত। এতিয়া আহি গ'ল একেবাৰে শেষত কেটেগৰী 3, যিটো বেচেলাৰ ডিগ্ৰী উইথ ডিপ্ল'মা আৰু লাইব্ৰেৰী ছায়েন্সত। এইটোত অকণমান কম্পিউটাৰ স্কিল টেষ্টটো কি হয়, আপোনালোকক অকণমান হাৰ্ড বা অকণমান ইণ্টাৰমিডিয়েট, অকণমান মানে হাই লেভেলৰ হয়। ইয়াত বস্তুখিনি বেছিকৈ শিকিব লাগিব। সিলেবাছ ফৰ MS Word, ডকুমেণ্ট ক্ৰিয়েশ্যন এণ্ড এডিটিং, ডিটেইল ফৰ্মেটিং, ৰেফাৰেন্স, টেবল ক্ৰিয়েশ্যন এণ্ড এডিটিং, creating numbered and bullet list and modifying characters, alignment and printing. ইয়াৰ পাছত আহিলে syllabus for MS Excel, detail table, detail formula, formatting and printing, pivoting, lookup method using chart wizard. ঠিক আছে নে, এইখিনি MS Excelৰ ক্ষেত্ৰত। ইয়াৰ পিছত MS PowerPointৰ ক্ষেত্ৰত অৱশেষত ডকুমেণ্ট ক্ৰিয়েশ্যন, ডিটেইল ফৰ্মেটিং, টেবল এণ্ড চাৰ্ট, এলাইনমেণ্ট এণ্ড প্ৰিণ্টিং। এতিয়া মেইন কথাটো হৈ গ'ল যে আমি যেতিয়া এই সিলেবাছটো সম্পূৰ্ণৰূপে কভাৰ কৰিম তেতিয়া আমি ইয়াত ভাগ কৰি নপঢ়োঁ যে ডিগ্ৰী বা HSLC বা আপোনাৰ ডিগ্ৰী উইথ কম্পিউটাৰ বুলি ভাগ কৰি নপঢ়োঁ। আমি ইয়াত 3টা ছেকশ্যনত পঢ়িম। মেইন ছেকশ্যন কেইটা MS Word, MS Excel, MS PowerPoint সম্পূৰ্ণৰূপে কভাৰ কৰিম খুব কম সময়ত আৰু সম্পূৰ্ণৰূপে কম ভিডিঅ'ৰ মাজতে বা কম ছেশ্যনৰ মাজতে আমি সম্পূৰ্ণ কভাৰ কৰিম। ডিটেইলকৈ পঢ়ি যাম আৰু শ্বৰ্ট ট্ৰিক্স ইউজ কৰিম যে আমি সোনকালে কথাখিনি মনত ৰাখিব পাৰোঁ। আৰু লগতে মেইন কথাটো হ'ল প্ৰেক্টিচ। ইয়াত আমি প্ৰেক্টিচ কৰি যাব লাগিব, যিহেতু বস্তুটো কম্পিউটাৰ বস্তুটোৱে প্ৰেক্টিচ স্কিলৰ কথা। গতিকে আজিয়ে যিসকলৰ লগত কম্পিউটাৰ নাই তেখেতলোকে কম সময়ৰ বাবে কম্পিউটাৰটো ব্যৱস্থা কৰি ল'লে মই তেখেতলোকৰ সুবিধা হ'ব বুলি ভাবোঁ। তেখেতলোকে কম্পিউটাৰটো যদি নিজৰ বা ওচৰ চুবুৰীয়া বা লগৰ কাৰোবাৰ পৰা আনিলে খুব কম সময়তে তেখেতলোকে শিকিব বুলি মই জানো। এতিয়া মেইন কথাটো হৈ গ'ল যে আমি কম্পিউটাৰত প্ৰথম কি কৰিব লাগিব। মই এই সিলেবাছটো আৰম্ভ কৰাৰ এক্সট্ৰাকৈ আপোনালোকৰ নিজৰ কৰণীয় কিছুমান কাম আছে। প্ৰথম কথাটো, আপোনালোকে কম্পিউটাৰ যিসকল ষ্টুডেণ্টে বৰ্তমান সময়লৈকে কম্পিউটাৰৰ লগত তেখেতলোক ফ্ৰেণ্ডলি হোৱা নাই তেখেতলোকক মই ৰিকুৱেষ্ট কৰোঁ যে বেচিক অপেন কৰা বা আপোনাৰ বেচিক ফাইল এটা নিউ ফাইল এটা ক্ৰিয়েট কৰা, সেই কথাখিনি নিজে শিকি ল'লে মই তেখেতলোকৰ সুবিধা হ'ব বুলি মই ভাবোঁ। তেখেতলোকক মই এটা মেইন অস্ত্ৰ ব্ৰহ্মাস্ত্ৰ এটা দিব বিচাৰিছোঁ। তেখেতলোকৰ প্ৰথম কামটো হ'ল তেখেতলোকে টাইপিং কৰা। ঠিক আছে, প্ৰথম কামটো হৈ গ'ল টাইপিং কৰা। আমি আজি সিলেবাছটো ডিছকাছ কৰিলোঁ। সিলেবাছটোৰ লগতে তেখেতলোকৰ এটা মেইন বস্তু আছে কি, আমি এই ভিডিঅ'টোত আলোচনা কি কৰিম বুলি কৈছিলোঁ, ষ্ট্ৰেটেজি। গতিকে যেতিয়া আমি ষ্ট্ৰেটেজি আলোচনা কৰিম বুলি ভাবিছোঁ, আপোনালোকক কৈছোঁ সিলেবাছ লগতে ষ্ট্ৰেটেজি আৰম্ভ কৰিম বুলি। ষ্ট্ৰেটেজিত মই প্ৰথম কথাটোৱে মই বিচাৰিছোঁ তেখেতলোকে কম্পিউটাৰটোৰ ব্যৱস্থা কৰা, আৰু ছেকেণ্ড কথাটো হৈ গ'ল তেখেতলোকে নিজৰ টাইপিং স্পীডটো বঢ়োৱা। ইভেন আছামিছতো টাইপিং স্পীড বঢ়োৱা। ইংলিছ এণ্ড আছামিছ স্পীডটো অহাটো মেণ্ডেটৰী, কিয়নো যোৱাবাৰ আছামিছ টাইপিংটো দিয়া নাছিল, কিন্তু আছামিছ টাইপিংটো দি দিব পাৰে। কথাটো ক্লিয়াৰ।
যদি গতিকে আপোনালোকে কোনো প্ৰিডিক্ট কৰিব নোৱাৰে যোৱাবাৰৰ সেকেন্ড যেটো বেচ আইছিলে বা সেকেন্ড যেটো আপোনালোকৰ ইভিনিং টাইমৰ যেটো এটা মানে পৰীক্ষা হৈছিল ফাৰ্স্ট হাফ সেকেন্ড হাফ বুলি ক'ব লাগিব সেকেন্ড হাফৰ যেটো পৰীক্ষা আছিল সেই পৰীক্ষাটো খুব টান পেপাৰ কথা দেখা গৈছে গতিকে আপোনালোকে বস্তুটো ইজিলি নলব বেসিক কথাখিনি গুৰুত্ব দিব স্পীডটো মেইনলি মই আপোনালোকক কম কম্পিউটাৰ আপোনালোকে টাইপিংৰ স্পীডটো বঢ়াই লওক প্ৰথম কথাটো ইংলিশ টাইপিং স্পীড বঢ়াবৰ কাৰণে কি কৰিব প্ৰথম মই ইংলিশৰ এতিয়া কথাটো হল ইংলিশ টাইপিং স্পীড বঢ়াবৰ বাবে আপোনালোকে নিজে এটা কম্পিউটাৰ কি কৰিব ব্যৱস্থা কৰি লব যি সকলৰ কম্পিউটাৰ নাই সেকেন্ড কথাটো আপোনালোকে দেখিবলৈ পাইছে এটা লাইনিং এই লাইনটো আপোনালোকে টাইপ কৰিবলৈ কন্টিনিউ টাইপ কৰিবলৈ ষ্টাৰ্ট কৰিব The quick brown fox jump over the lazy dog. এটো এটা ব্ৰহ্মাস্ত্ৰ হয় এই ওয়ার্ড গেটা বা এই সেন্টেন্সটো আপোনালোকে যেতিয়া কন্টিনিউ টাইপ কৰিব আপোনালোকে নসুৱাকে কিবোৰ্ডখন নসুৱাকে আপোনালোকে টাইপ কৰি প্ৰথমতেটো চাই কৰিব লাহে লাহে আপোনালোকে হেবিট লৈ আনিব যে মই নসুৱাকে টাইপটো কেনেকৈ কৰোঁ এই টাইপটো কন্টিনিউ যদি আপোনালোকে the quick brown fox jumps over the lazy dog এইটো আপোনালোকে টাইপ কৰে আপোনালোকৰ স্পীডটো বাঢ়িব কিয় স্পীড বাঢ়িব ইয়াত আপোনালোকে প্ৰথমে দেখিবলৈ পাইছে দাটো টি টু কেপিটেল আছে কেপিটেলৰ পৰা স্মললৈ নিবলৈ আপোনালোকে ইউজ কৰিব লাগিব কেপছ লকটো ইউজ কৰিলে আকৌ কেপছ লক ডাউন কৰিলে আপোনালোকে কি হৈ গল স্মল লেটাৰলৈ গুচি আহিলে আৰু লগে লগে বাকি কিটা আপোনালোকে টাইপ কৰিব ইয়াত মানে ইংৰাজীৰ গোটেইকেইটা এলফাবেট সম্পূৰ্ণৰূপে এই সেন্টেন্সটোত কভাৰ কৰা আছে গতিকে আপোনালোকে এইটো যদি ট্ৰাই কৰি থাকে কন্টিনিউ টাইপ কৰি থাকে দিনটোত 30 times minimum 30 times এই সেন্টেন্সটোকে আপোনালোকে টাইপ কৰক আপোনালোকৰ স্পীড বাঢ়িব ঠিক আছে এতিয়া এই বস্তুটো যদি আপোনালোকে কন্টিনিউ এসপ্তাহ বা ধৰ 5-6 দিন কন্টিনিউ টাইপ কৰিলে স্পীডটো আপোনালোকৰ আহিলে নৰমাল স্পীডত আপোনালোকে নিজৰ স্পীডটো টেষ্ট কৰি চাব স্পীডটো টেষ্ট কৰিব বৰ বাবে আপোনালোকক মই স্ক্ৰীনত দেখাই দিছো আপোনালোকে কি কৰিব গুগলত গুচি যাব গুগলত গৈ পেলাই স্পীড টেষ্ট ইন টাইপিং অনলাইন বা কিবা আপোনালোকে স্পীড টেষ্ট ইন অনলাইন আপোনালোকে জাস্ট টাইপ কৰি দিব আপোনালোকে যিবোৰ লিংক খোল খাব আপোনালোকে 5 মিনিটত 2 মিনিটত 3 মিনিটত 1 মিনিটত আপোনালোকৰ স্পীড কিমান আপোনালোকে ইংলিশৰ হেতু ট্ৰাই কৰি চাব পাৰে গতিকে স্পীডটো কেনে ধৰণে বঢ়াব মই আপোনালোকক সম্পূৰ্ণৰূপে বুজাই দিলো আৰু স্পীডটো একদম মানে স্পীডটো ডেইলি আপোনালোকে 5 বাৰ 6 বাৰ এখন এপ্লিকেশন উলিয়াই লব এপ্লিকেশনটো টাইপ কৰিব কিমান স্পীড হল কিমান কি হল অনলাইনে আপোনালোকে গম পাই যাব কথাখিনি ক্লিয়াৰ এতিয়া আহিলে অসমীয়াৰ ক্ষেত্ৰত ইংলিশটো যদি ক্লিয়াৰ হল মই অসমীয়ালৈ আহিছো অসমীয়াৰ ক্ষেত্ৰত আজি আপোনালোকে কাৰণ আপোনালোকৰ অসমীয়াখিনি আপোনালোকেটো কিবোৰ্ডটো ইংলিশত আছে অসমীয়ালৈ আহিবলৈ আপোনালোকৰ অসুবিধা হ'ব আপোনালোকে কিবোৰ্ডত ইংলিশটো অসমীয়াত কোনটো ওয়াৰ্ড ইংলিশৰ অসমীয়াত আহে আপোনালোকে এখন আপোনালোকে অনলাইনো পাই যাব নহলে আপোনালোকে অফলাইন এখন বহি বা এখন প্ৰিন্ট আউট কৰি ল'ব আপোনালোকে মুখৰ আগত থব মুখস্থ কৰি পেলাব আৰু মুখস্থটো এনেকে নহয় যে আপোনাৰ এ মানে বা আপোনালোকে কে মানে ক আই মানে গ হেতু নহয় আপোনালোকৰ আঙুলিটো দিয়া লগে লগে কিবোৰ্ডত আপোনালোকৰ সেই অসমীয়া এলফাবেট গিটা মনলৈ আহি যাব লাগিব একাৰে কোনটো বুজায় আকাৰে কোনটো বুজায় গতিকে ইংলিশৰ ষ্টুডেন্টে হওক বা মিডিয়ামৰ অসমীয়া মিডিয়ামৰ ষ্টুডেন্ট হওক যদি অসমীয়া টাইপিংটো আপোনালোকে নিশিকে বিপদত পৰিব পাৰে কাৰণ আপোনালোকে দেখিছে দিনক দিনে কম্পিটিটিভ এক্সামবোৰ খুব টাফ হৈ আহিছে যেহেতু যোৱাবাৰ অসমীয়া টাইপিংটো নিদিলে এবাৰ কিন্তু দি দিয়াৰ সম্ভাৱনা আছে গতিকে আপোনালোকৰ আসামিজ টাইপিংটো মেন্ডেটৰি আসামিজ টাইপিংটো আপোনালোকৰ বাবে মেন্ডেটৰি খুব স্পীডত আপোনালোকে যিমান সোনকালে আপোনালোকে টাইপিংটো কৰিব পাৰিব তেতিয়া আপোনালোকে নেক্সট এক্সেলৰ যেতিয়া ওয়াৰ্ডত আপোনালোকে টাইপিংটো শেষ কৰিব পাৰিব আপোনালোকৰ কি আহিব প্ৰথম আহিব ওয়াৰ্ডত এটা ওয়াৰ্ডত আপোনালোকে টাইপিংটো কৰি পেলাই তাত আপোনালোকে ওয়াৰ্ড কাউন্ট কৰিবলৈ দিব লাগিব যিকি মই আপোনালোকক একদম ইজিকৈ শিকাম ওয়াৰ্ডৰ কামখিনি শেষ হোৱাৰ লগে লগে আপোনাৰ এক্সেললৈ আহিলে যেতিয়া আপোনালোকে কিবোৰ্ডখন নিজৰ লগত ফ্ৰেণ্ডলি হ'ব তেতিয়া আপোনালোকে কি কৰিব খুব কম সময় যেহেতু যোৱা বছৰ দেখা গৈছিল যে স্কিল টেষ্টৰ সময়ত কি হয় আপোনালোকৰ এটা টাইম বাউন্ড থাকে আপোনালোকে টাইম বাউন্ডটো ক্ষেত্ৰত যদি টাইমটো মেইন টাইমটো যদি আপোনালোকে কভাৰ কৰিব নোৱাৰে আপোনালোকৰ কিন্তু থাকি যাব আৰু থাকি গ'লে স্কোৰটো কম হ'ব ঠিক আছে টাইমটো আই থিংক 1 ঘণ্টা বা 45 মিনিট দিব গতিকে এটা শিফটৰ ক্ষেত্ৰত গতিকে কম সময়ৰ ভিতৰত আপোনালোকে নিজৰ সেই ডিটিপি বা টাইপিংখিনি আপোনালোকে শেষ কৰিব টাইপিংটো মেইন ফোকাস কৰক বাকি ইয়াৰ পাছৰ কথাখিনি আহিল যে ফৰ্মুলা এক্সেলৰ যিখিনি আপোনালোকৰ ফৰ্মুলা হয় এমএছ এক্সেলৰ আপোনালোকে ইউটিউবত বা আপোনালোকে গুগলত সাৰ্চ কৰি ল'ব আপোনালোকে গুগলত কি বুলি ভাবিব এক্সেল ফৰ্মুলা বুলি ঠিক আছে আপোনালোকে সাৰ্চ কৰিব পাৰে যে কি বুলি এক্সেল ফৰ্মুলা বুলি মাৰিলে হ'ল ঠিক আছে নে গতিকে এক্সেল ফৰ্মুলা বুলি যে আপোনালোকে সাৰ্চ কৰি দিয়ে তেতিয়া আপোনালোকে এখন চাৰ্ট আহি যাব আপোনালোকে কোনটো সাম বা যোগ কৰিলে কি লাগে এভাৰেজ কৰিলে কি লাগে আপোনালোকে সেই চাৰ্টখন আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব আৰু আপোনালোকৰ বাবে হেতু সুবিধাজনক হ'ব আপোনালোকে মনত ৰাখি থকাটো অতি দৰকাৰ কিয়নো এইখিনি আপোনালোকে যিখিনি দেখিছে এইখিনি আপোনালোকৰ পৰীক্ষাত অহাটো চান্স বহুত আছে কিয়নো আমি যোৱাবাৰ প্ৰিপেয়াৰ কৰোঁতে আমি এইখিনি চাই গৈছিলোঁ অহা নহয়তো পাছৰ কথা কিন্তু চাই গ'লে বেছি ভাল ৰিস্কটো কম ল'ব লাগে ঠিক আছে নে
গতিকে আশা ৰাখিলোঁ যে আপোনালোকে প্ৰথম কামটো এইটো কৰি ল'ব। মোৰ ভিডিঅ'টোৰ মেইন পাৰ্পাছটো এইটো, আপোনালোকক চিলেবাছটোৰ প্ৰতি মানে চিলেবাছটো আপোনালোকৰ লগত ফ্ৰেণ্ডলি কৰি দিয়া, আৰু চিলেবাছৰ লগে লগে আপোনালোকে ইংলিছ আৰু অসমীয়া টাইপিংটোৰ ট্ৰিকটো মই আপোনালোকক দি দিলোঁ। আপোনালোকে অসমীয়াৰ আজি এখন চাৰ্ট বনাই পেলাই ক কোনটোৱে বুজায়, খ কোনটোৱে বুজায়, গ কোনটোৱে বুজায়, ঘ কোনটোৱে বুজায়, সকলো ৱৰ্ড আপোনালোকে লিখি ৰাখক, যিহেতু অতি দৰকাৰ। ঠিক আছে, লিখক আৰু প্ৰেক্টিছ কৰক, টাইপিংটো আনক। বাকী মই ষ্টেপ বাই ষ্টেপ আপোনালোকক মাইক্ৰ'ছফ্ট ৱৰ্ড হিচাপে 2-3টা ভিডিঅ'ত, এক্সেল হিচাপে 2-3টা ভিডিঅ'ত, আৰু আপোনালোকৰ পাৱাৰ পইণ্ট হিচাপে 2-3টা ভিডিঅ'ত সম্পূৰ্ণ শেষ কৰি দিম। কথাকেইটা ক্লিয়াৰ হ'ল যদি আজি এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। আকৌ এটা নতুন ভিডিঅ' লৈ সোনকালে লগ পাম।